नमस्कार प्रिय दर्शक प्राइम शो सकुके स्वागत जानसो मैं पार्थ बरा प्रिय दर्शक कल अम्बुबासी मेला आरम्भ हम दुबस अंत अम्बुबासी मेला गुवाहाटी कामाख्या धाम अनुषित दुबस अंत जो दुबस देश सृष्टि हुआ कोविड परिस्थिति कारण यह अम्बुबासी मेला आयोजन हुआ ना और बेलि जथेष सतर्कता अवलम्बन कर अम्बुबासी मेला आयोजन इतिमध्ये आहवान जाना सरकार और यार 10 लाख लोकर समागम हर सम्भावना आज अम्बुबासी मेला कि धरण प्रस्तुति चलिसे कि चलि अहदिन कि हम यह सन्दर्भ आम आम सतीर्थ सांबा ज्येष्ठ सांबा हीरकज्योति मालाकर सहित देखाम कि प्रिय दर्शक महत्व कि अम्बुबासी मेलार ये दिन कि है मा कामाख्यार जी बसरिया ऋतुचक्र ये ऋतुचक्रे दिन और ऋतुचक्र सहित संगति राखी अम्बुबासी मेला यह दिन मा कामाख्या जनविश्वास मा कामाख्या लोक लोकाल निलगत थके पीछे मंदिर जी दर्जा मंदिर जी दर्जा बंध थके अंत अर्थात आषार 7 तारिखर 10 तारिख लेकिन जी ऋतुचक्र समय ये समय शेष हर पीछे परिष्कारच्छन्न कर मंदिर चौहद शक्तिपीठ और तार पीछे दुदिन परिष्कारच्छन्न कर पीछे द्वदश नम्बर दिनाखन मंदिर द्वार मुक्ति उपासनार कारण प्रिय दर्शक देशर विभिन्न प्रानर साधु सन्त भीड़ कर कामाख्या धाम समय जी समय ये उपासनार प्रक्रिया आरम्भ है और एनेक एसाम सीधु साधु सन्त आए जी गोटे बस गुवाहाटी आबद्ध हो मात्र एक कदिन आत्मप्रकाश कर कामाख्या धाम और उपासना कर एक ईश्वर प्राप्ति एक आध्यात्मिकतार मिलनस्थल जी मिलनस्थल परिणत है ये दिन कामाख्या धाम ये दिन प्रिय दर्शक दिन कोनोधरण जिस विश्वास करेदिन कोनोधरण शस्य नुरुए कोनोधरण गसपुली नुरुए माटित हाल नाबाय जनविश्वास ये दिन मूर जी सपोनर बरखुण जक बरखुण जके आम जी धरित्री ये धरित्रीक क्षमा उर्वर कर तुल कामाख्या धाम शक्तिपीठर संयुक्त हो मोर सतीर्थ हीरकज्योति मालाकार माला हीरक जो आपुन शुनी आसे आपुनक सुधारिम कि कामाख्या धाम कि लोकर समागम से সেইখিনি পুনপ্রথমে আপোনাৰ পৰা জানিব বিচাৰিম তাৰ পিছত আমি অন্যান্য বিষয় সমূহলৈ আহিম হিৰক হয় পাৰ্থ যিহেতু কাইলৈ পৰা অম্বুবাসী মেলা আৰু 26 তাৰিখলৈকে যিহেতু 26 জুনলৈকে এই অম্বুবাসী মেলা চলিব আৰু অম্বুবাসী মেলাৰ বিশেষত্ব হৈছে যে অম্বুবাসী মেলাৰ বিশেষকৈ সকলো ধৰণৰ লোক আহে বা বিভিন্ন বিভিন্ন ৰাজ্যৰ লোকসকল ইয়াত সমাবেত হয় লগতে যিসকল সাধু সন্ন্যাসী আছে তেওঁলোকে ইয়াত জপ তপ কৰে যিহেতু কালি 8:18 নিশা 8:18 18 ছেকেণ্ডৰ পৰা যিহেতু অম্বুবাসী মেলাৰ আৰম্ভণি হ'ব বুলি কোৱা হয় আৰু নিবৃতি হ'ব 26 তাৰিখে পুৱাৰ ভাগত আৰু এই মুহূৰ্তত দেখিছে যে কামাখ্যা ধামত যথেষ্ট লোকৰ ভিৰ হৈছে যথেষ্ট ভক্তৰ ভিৰ হৈছে সকলো ওলাই और विशेषको एबार दुटा बछर कोविड परिवेशर पिछत एबार जेतु अम्बुबासी मेला आयोजन करिछे तार बाबे सरकार विभिन्न धरण व्यवस्था ग्रहण करिछे और विशेषको एबार स्वच्छतार ऊपर मूल गुरुत्व प्रदान करिछे विशेषको राज्य सरकारे कैसे जे एबार जे कामाख्या धाम आछे लगते नीलाचल जी पहाड़ आछे हे नीलाचल पहाड़ जेतु साफ सुखी कर राखिब लागिब स्वच्छता कर राखिब लागिब तार प्रति लक्ष्य राखि तेउलुके एबार जी सकल भक्त ऊपरले आहिब कामाख्या मूल द्वारर पर जी सकल भक्त ऊपरले आहिब मूल गेटर पर तेउलुके केवल जी सकल एनजीओ आछे हे एनजीओ सकले पानी बटल और केवल ओआरएसके लै जाब दिछे দিয়া হৈছে বাকি কোনো ধৰণৰ সামগ্ৰী লৈ যোৱা নাই হেতুৱাবে মই এই সামগ্ৰিক যি পৰিৱেশ এই অম্বুবাসী মেলা পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম আপোনালোকে প্ৰত্যক্ষ কৰিব যে সকলো লোক আহিছে ইয়াত বিভিন্ন যিহেতু সাধু সন্ন্যাসী আহিছে বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে যিহেতু এইবাৰ কোভিড সৃষ্টি দুটা বছৰৰ পিছত এইবাৰ যিহেতু অম্বুবাসী মেলা আয়োজন কৰা হৈছে দুটা বছৰ অপেক্ষা পিছত এই লোকসকল আহিছে লগতে আলোকসজ্জাৰে সজ্জিত কৰি তুলিছে এই যি কামাখ্যা ধাম এই শক্তিপীঠ কামাখ্যা ধাম সাজু কৰি তুলিছে যিহেতু দেশৰ 52টা শক্তিপীঠৰ ভিতৰত অন্যতম হৈছে এই শক্তিপীঠ কামাখ্যা আৰু কামাখ্যাৰ সকলোৱে কামাখ্যা যিহেতু অম্বুবাসী মেলা জপ তপ কৰিবলৈ সকলো ওলাই আহিছে আৰু মোৰ সতীৰ্থ যিহেতু প্ৰভাসে দেখাইছে এইসকল যিহেতু সাধু সন্ন্যাসী যে বিভিন্ন স্থানৰ পৰা আহি তেওঁলোকে ইয়াত 26 তাৰিখলৈকে এনেদৰে জপ তপ কৰিব তাৰপিছত যোনদিনাখন মন্দিৰৰ দুৱাৰ খুলিব সেই মন্দিৰৰ দুৱাৰ খোলাৰ দিনাখন সকলো নিজৰ নিজৰ স্থানলৈ যাব আৰু এই মুহূৰ্তত যিহেতু মোৰ লগত দলৈ উপস্থিত আছে মন্দিৰৰ দলৈ উপস্থিত আছে তেওঁৰ সৈতে কথা পাতিম কাইলৈ পৰা যিহেতু অম্বুবাসী মেলা সকলো ধৰণৰ প্ৰস্তুতি চলিছে দুটা বছৰ অবিশিষ্ট পৰিৱেশৰ পিছত অম্বুবাসী মেলা কেনেকৈ সাজু হৈছে আপোনালোকে আৰু ভক্তসকলক কেনেকৈ আদৰিব হয় প্ৰথমতে মই নমস্কাৰ গ্ৰহণ কৰিলোঁ আপোনালোকৰ চেনেলৰ মাধ্যমেৰে গোটেই অসম তথা ভাৰতবাসী জনগণক ভক্তবান ৰাইজক অম্বুবাসীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ হয় আপোনালোকে দেখিছে ইমান সুন্দৰ এটা পৰিৱেশ ভক্তৰ মাজত উলাহ মালহ আছে ভক্তই পূজা পাঠ আদি কৰি জপ তপ ব্ৰত এইবিলাকত ভক্তই খুব ধুনীয়াকৈ সুসজ্জিতভাৱে
ধুনিয়াকৈ নিজৰ নিজৰ কাম কৰিছে আৰু আমি বৰ সুখী এতিয়ালৈকে অহাকালিতো আমাৰ প্ৰবৃত্তি লাগিব আঠটা ওঠৰ মিনিটত আঠ বাজি ওঠৰ মিনিটত গতিকে আমি এতিয়া এতিয়াৰ পৰাই আমাৰ যিটো আয়োজন যিটো ব্যৱস্থা আমাৰ অহৰহ কাম চলি আছে গোটেই কৰ্মী কামাখ্যা দেৱালয় কৰ্তৃপক্ষৰ গোটেই কৰ্মী কৰ্মৰত অৱস্থাত আছে চৌব্বিছ ঘণ্টাই তেওঁলোকে ভক্তবান ৰাইজে যাতে কোনো ধৰণৰ অসুবিধা নাপায় তাৰ কাৰণে তেওঁলোকে কৰ্মৰত অৱস্থাত আছে আৰু তেওঁলোকে মানে প্ৰয়াস কৰিছে যাতে কোনো ধৰণৰ ত্ৰুটি আমাৰ ৰৈ নাযায় আৰু আমি কামাখ্যা দেৱালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰীগৰাকীক বহুত ধন্যবাদ দিব বিচাৰোঁ যে তেওঁ সঁহাৰি হোৱাৰ পিছত যিটো আমাৰ কোভিড পৰিস্থিতি প্লাছ আমাৰ যিটো প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে হৈ যোৱা আমাৰ যিটো ক্ষতি সাধন সেইবিলাকৰ কাৰণে যিটো মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতক যিটো সঁহাৰি জনাইছে আহ্বান কৰিছে সেইটোক আমিও আহ্বান কৰিছোঁ আৰু তেখেতৰ যিটো আহ্বান আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেওঁৰ এই তেওঁ দিনক দিনে তেওঁৰ উন্নতি হওক আমিও ইমান ভক্ত সমাগম হয় বুলি আপোনালোকে এইবাৰ অম্বুবাচীত আশা কৰিছে যিহেতু প্ৰত্যেকবাৰে দেখিবলৈ পোৱা যায় যে অগণন ভক্ত হয় আৰু এনেকুৱা হয় যে আপোনালোকে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব নোৱাৰা অৱস্থাও সৃষ্টি হয় এইবাৰ আপোনালোকে কিমান ভক্ত সমাগম হয় বুলি আশা কৰিছে আচলতে ভক্ত অম্বুবাচী এটা মেলা নহয় অম্বুবাচী আচলতে যোনবিলাক ভক্তই জপ তপ ব্ৰত কৰে সাধনা কৰে সেইবিলাকৰ কাৰণে আচলতে অম্বুবাচী গতিকে এইটো যিটো পৰিৱেশ আছে এইটো ঠিকে আছে কাৰণ এইটো পৰিৱেশ হ'ল ভক্তপ্ৰাণ ৰাইজৰ পৰিৱেশ মানে উলহ মালৰ লগতে সাধনা জপ তপ এইবিলাক কৰিছে গতিকে অম্বুবাচী আচলতে গোটেইখিনি এই যিখিনি গোটেই আপোনালোকে দেখা পাইছে এইখিনি অম্বুবাচীৰ আচল মানে আপোনাৰ যিটো ভক্তপ্ৰাণ ৰাইজৰ যিটো সাধনা এইটোৱেই গতিকে এনেকুৱা ধৰণৰ ভিৰ হ'ব আৰু এইবাৰ আমি মানে আমি ক'ব নোৱাৰোঁ কাৰণ কিমান আহে কিন্তু এটা এৰেঞ্জমেণ্ট যিটো হৈছে এৰেঞ্জমেণ্ট যিখিনি হৈছে আমাৰ মানে ব্যৱস্থাক খুব সুন্দৰভাৱে খুব পৰিকল্পিতভাৱে কৈছে কিন্তু আমি একজেক্টলি আমি তিনি লাখমান ভক্ত আশা কৰিছে আপোনাক আৰু এটা কথা সুধিব বিচাৰিম স্বচ্ছতাৰ ওপৰত এবাৰ গুৰুত্ব দিয়া হৈছে বিশেষকৈ স্বচ্ছতাৰ ওপৰত ৰাজ্য চৰকাৰে কৈছে যে এবাৰ অম্বুবাচী স্বচ্ছতা অনা হ'ব স্বচ্ছতাৰ ক্ষেত্ৰত অনাৰ বাবে আপোনালোকে যিবোৰ পৰিষ্কাৰ কৰাৰ ক্ষেত্ৰত কিমান ভলণ্টিয়াৰ নিয়োগ কৰিছে বা কেনেধৰণে চাইছে আমাৰ স্বচ্ছতা হৈছে প্ৰধান অভিযান স্বচ্ছতাৰ ওপৰত আমাৰ সুন্দৰভাৱে সুপৰিকল্পিতভাৱে আমাৰ স্বচ্ছতাৰ ওপৰত ধ্যান ৰখা হৈছে স্বচ্ছতাৰ ওপৰত নজৰ দিয়া হৈছে কাৰণ মাননীয় মুখ্যমন্ত্ৰীদেৱে তেখেতে বাৰম্বাৰ আমাকো কৈছে আৰু তেওঁ প্ৰেছ মিটতো কৈছে যে স্বচ্ছতা প্ৰধান লক্ষ্য হ'ব লাগে স্বচ্ছতাৰ আমাৰ এনেকুৱা হ'ব লাগে যাতে কোনো ধৰণৰ আমাৰ ইয়াতে সা সুবিধা যিবিলাক আছে যাতে লেতেৰা এটা পৰিৱেশ নহয় পৰিৱেশ বিনষ্ট নকৰে তাৰ কাৰণে তেওঁ কৈছে আৰু আমিও প্ৰত্যেকখন এইটোৱে চাই আছোঁ যে যাতে ইয়াতে স্বচ্ছতাটো মানে অক্ষুণ্ণ থাকে স্বচ্ছতাৰ ওপৰত যাতে সকলোৰে নজৰ থাকে আৰু এটা কথা অন্তিমটো প্ৰশ্ন সুধিব বিচাৰিম যিহেতু কেইটা দি পঠিয়াই দি আহিব পাৰিব আপোনালোকে যিসকল ভক্তপ্ৰাণ ৰাইজ আহিব তেওঁলোকৰ কি আহ্বান জানিব কেইটা পঠিয়াই আহিব পাৰিব হয় আমাৰ যিটো পুৰণি মটৰ ৰাস্তা আছে সেই ৰাস্তাটোৰে আহিব পাৰিব আমাৰ মেখেলা উজোৱা পথ আছে সেইটোৰে আহিব পাৰিব আৰু আহি আমাৰ এনেকৈ আমাৰ নাহাৰবাৰীৰে আমাৰ যিটো ৰাস্তা ইয়া হৈছে নতুন ৰাস্তা যিটো মেৰামতি হৈছে সেইটো এটা আছে অল্টাৰনেটিভ ৰোড পশ্চিম দুৱাৰেৰে আমাৰ এটা ৰাস্তা আছে সেইটো ৰাস্তা হ'ল আপোনাৰ বংশীবাগানলৈ আমাৰ এটা ৰাস্তা আছে সেইটো ৰাস্তাটো নামিব পাৰিব গতিকে ভক্তৰ অসুবিধা পাঁচ ছটাবাৰ ৰ'দেদি আহিব পাৰিব মানে অসুবিধা নোহোৱাকৈ ৰোডবিলাক যিবিলাক ৰাস্তা আছে এইবিলাক অসুবিধা নোহোৱাকৈ খুব ধুনীয়াকৈ সজ্জিতভাৱে ভক্ত আহিব পাৰিব ভক্তই কোনো অসুবিধা নাপায় বুলি মোৰ মানে ধাৰণা ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল মন্দিৰ দলৈয়া ক'ব বিচাৰিম যে কাইলৈ বা যি অম্বুবাচী মেলা হ'ব তাৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে আৰু যিসকল ভক্ত ৰাইজ আহে তেওঁলোকে ছটাকৈ পঠিয়াই মেখেলা উজাব হীৰক মই আপোনাৰ পৰা কেইটামান কিছু কথা জানিব বিচাৰিম আপুনি যদি সুবিধা পায় যিসকল সাধু সন্ত তাত উপস্থিত হৈছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিবলৈ আপোনাক মই অনুৰোধ জনাম পৰিৱেশো দেখুৱাই থাকক আমাৰ দৰ্শকক কিন্তু এটা প্ৰশ্ন উত্থাপন হয় যিসকল বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল সাধু সন্ত একত্ৰিত হৈছে উপাসনাৰ অৰ্থে ঈশ্বৰ প্ৰাপ্তিৰ অৰ্থে এক আধ্যাত্মিকতাৰ যি সন্ধানত কামাখ্যা মন্দিৰত উপস্থিত হৈছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ সাধু সন্তসকল কালিলৈ যিটো ইতিমধ্যে জনাইছে সন্ধিয়া এক বিশেষ সময়ৰ পৰা নিবৃত্তি আৰম্ভ হ'ব এই নিবৃত্তিৰ সময়ছোৱাত সেই তিনিদিন ধৰি তেওঁলোকে এক বিশেষ ৰীতি নীতিৰ মাজেৰে পৰিচালিত হয় যি ৰীতি নীতি যথেষ্ট জটিল গতিকে আপুনি যদি সময় পায় সেই কথা সেই সাধু সন্তসকলক যদি সুবিধা পায় আপোনাৰ পৰা সাধু আপোনাৰ যোগেদি তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰিম তাৰপিছত আৰু এটা কথা আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়েও কিছু কথা ঘোষণা কৰিছে তেওঁ কিছু নতুন নীতি নিয়ম বান্ধি দিছে দুবছৰ পূৰ্বে যি এই অম্বুবাচী মেলা অনুষ্ঠিত হৈছিল সেই তেতিয়া যি নীতি নিয়ম আছিলে সেই নীতি নিয়মতকৈ এবাৰ পৃথক সেই নীতি নিয়মবোৰ কি কি বাহন চলাচলতো বাধ্যবাধকতা আছে এক বিশেষ স্থানলৈ বাহন লৈ গৈ তাৰ পৰা খোজকাঢ়ি যাব লাগিব সেইসমূহ আপুনি যদি আমাৰ দৰ্শকক জনাই দৰ্শকসকল যথেষ্ট উপকৃত হ'ব যিয়ে ভাবি আছে পৰিকল্পনা কৰি আছে কামাখ্যা ধাম দৰ্শন কৰিবলৈ তেওঁলোক উপকৃত হ'ব হীৰক
হয় পাৰ্থ বা প্ৰথমে আপোনাৰ যেটো দ্বিতীয়টো প্ৰশ্ন হে প্ৰশ্ন উত্তৰ দিব বিচাৰিম যেটো মুখ্যমন্ত্ৰী লগতে ৰাজ্য চৰকাৰে এবাৰ বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল কৈছে যেটো দুটা বছৰ পূৰ্বে যি অম্বুবাচী মেলা হৈছিল আসলতে 2019 বৰ্ষত অন্তিমবাৰৰ বাবে অম্বুবাচী মেলা হৈছিল আৰু তাৰ পিছত দুটা বছৰ ধৰি অম্বুবাচী মেলা হোৱা নাছিল এবাৰ বিশেষকৈ ৰাজ্য চৰকাৰে কেতবোৰ নতুন নতুন ব্যৱস্থা গ্ৰহণ কৰিছে এবাৰ বিশেষকৈ যি ভিৰ ভাৰ হয় অৰ্থাৎ যিদিনাখন প্ৰবৃত্তি হয় বা শেষৰ দিনাখন যিদিনাখন 26 তাৰিখে অৰ্থাৎ সেইদিনাখন আচলতে যিবোৰ VIP VVIP যিটো কালচাৰ আছিলে সেই কালচাৰটো নাইকিয়া কৰিবলৈ চেষ্টা কৰিছে কোনো ধৰণৰ VIP পাছ নাথাকিব আৰু বিশেষকৈ যান বাহন অহা যোৱাৰ ক্ষেত্ৰত কেৱল যিসকল এচেঞ্চিয়েল ছাৰ্ভিচ সংবাদকৰ্মীয়ে হওক বা স্বাস্থ্যখণ্ডৰ লোকে হওক বা যিবোৰ এচেঞ্চিয়েল ছাৰ্ভিচ সেইবোৰকে দিয়া হৈছে বাকী কোনো ধৰণৰ বাহন দিয়া হোৱা নাই লগতে আৰক্ষী নিৰাপত্তাৰ দিশটো ক'ব বিচাৰিম যে আৰক্ষী নিৰাপত্তাৰ বাবে ইয়াত 500 আৰক্ষী বাহিনী লোক মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে স্বচ্ছতাৰ ওপৰত এবাৰ মূল গুৰুত্ব দিয়া হৈছে যাতে মন্দিৰৰ যি চৌপাশ আছে লগতে কামাখ্যাৰ লগতে যি নীলাচল পাহাৰৰ চৌপাশ আছে যাতে কোনো ধৰণৰ আৱৰ্জনা মুক্ত নহয় বা আৱৰ্জনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত দেখিছে আপুনি যিহেতু দেশী বিদেশী লোকৰ ভিৰ ইয়াত পৰিলক্ষিত হৈছে আৰু তেওঁলোকে সকলোৱে জপ তপ কৰিব আহিছে আৰু সকলোৱে ইয়াত যিহেতু নাম প্ৰসংগ বা নাম কীৰ্তন ভজন আদি গোৱা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ক'ব বিচাৰিম যে সকলোৱে এটা বিশ্বাস যে সাধনা কৰিলে তেওঁলোকৰ যি মনোকামনা সেই মনোকামনা পূৰ্ণ হয় বুলি কৈছে এই মুহূৰ্তত দেখিছে আপোনালোকে ভজন কৰা তেওঁ কৰা দৃশ্য দেখাই আছোঁ অসমিকভাৱে আৰু এই দৃশ্য যিবোৰ দেখাই আছোঁ তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা আহি হীৰক পৰিৱেশটো অকণমান আপুনি দেখুৱাওক পৰিৱেশটো তাৰপিছত আপোনাক মই অনুৰোধ জনাম কোনোবা সাধু সন্তৰ সৈতে আপুনি যদি কথা পাতিবলৈ চেষ্টা কৰে তেওঁলোকৰ মনৰ ভাৱ আমি বুজিব পাৰিম বা তেওঁলোকৰ যি এক ঈশ্বৰৰ প্ৰাপ্তিৰ যি এক যি এই অভিযান এই অভিযানৰ কথা আমি জানিব পাৰিম হয় তেওঁলোকে বা সেই কথা জানিব বিচাৰিম আৰু তেওঁ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু লোকসকল আহিছে সেই লোকসকলৰ সৈতে কথা পাতি সকলোৱে জপ তপ কৰিবৰ বাবে আহিছে আৰু তেওঁলোকৰ যি মা কামাখ্যাৰ মনোবাসা বা মা কামাখ্যাৰ যি আশা আগত আহিছে জপ তপ কৰা দেখিবলৈ পোৱা গৈছে আৰু ক'ব বিচাৰিম যে কিছু ইয়াত বিভিন্ন প্ৰান্তৰ যিহেতু লোকসকল আহিছে আৰু লোকসকল আহি ইয়াত সমাৱেশ হোৱা দেখিবলৈ পোৱা গৈছে কাহে আহিল আপোনালোক बिहार से इसका अम्बुबासी का महत्व क्या है और आप लोग 3 दिन 4 दिन यहाँ पे रहोगे बहुत सारा रीति नियम है अम्बुबासी का महत्व क्या है आप लोग ये अम्बुबासी पर्व साल में एक बार होता है और उसमें साधक लोग और भी जहाँ तहाँ से पूरे देश से बाहर से भी लोग आते हैं अपनी अपनी कामना को पूर्त करने के लिए और माता की कृपा है कि कोई भी यहाँ से निराश होकर नहीं जाता जो भी आता है अपनी अपनी इच्छा लेके अपनी अपनी कामना लेके माता रानी सबकी कृपा सबके कामना की पूर्ति करते हैं और यही कारण है कि हर साल लोग बिना बुलाए उनमें एक ऐसा उमंग आ जाता है समय आने पर कि लोग दौड़े चले आते हैं माता के शरण में यही मुख्य विशेषता है और क्या क्या नीति नियम है क्या क्या इन 4 दिनों में क्या क्या नीति नियम आपको आप लोगों को मानना पड़ेगा या क्या क्या नीति नियम है উতনা মালুম আর ধন্যবাদ জ্ঞাপন কৰিছো আর বিভিন্ন বন্ধবা লোক সকল আইছে বাবা জি সকল আইছে তেওলোক আইছে লগতে কাছে কলকাতা কলকাতা সে আয়ে দো সাল আমি বাসি নেই হুয়া থা কেসে মানে থা আপ লোগে নে দো সাল কা ভিত্তি ও আফসোস থা মানে সব টিকেট দিয়ে আর অম্বুবাসী কা মহত্ব কি আছে আর কি কি রীতি নিয়ম মানা পড়েগা এই 4 দিনকে আপ লোগো আমরা মকসদ আদমি কা জো टेंशन फ्री होना हम लोग इंडिया में जो सांप्रदायिक है उसी को मिटाना है ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোৱে নিজৰ যিহেতু যি আশা আকাংক্ষা সেই আকাংক্ষা পূৰ্ণভাৱে ইয়াৰ পৰা আহিছে আৰু বিভিন্ন প্ৰান্তৰ লোকসকল আহি ইয়াত উপস্থিত হৈছে আৰু মা কামাখ্যাক যিহেতু এই 4 দিন ধৰি তেওঁলোকে ইয়াতে জপ তপ কৰিব আৰু জপ তপ কৰাত ব্যস্ত হৈ পৰিব আৰু লোকবিশ্বাস অনুসৰি আচলতে শক্তিপীঠ কামাখ্যা অম্বুবাচী মেলাৰ যি শক্তিপীঠ কামাখ্যা অম্বুবাচী মেলাত সকলোৱে যি আশা আকাংক্ষা সেই আশা আকাংক্ষা পূৰ্ণ হয় বুলি কোৱা হয় আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে যে এই মুহূৰ্তলৈকে যদি চাব যায় এই মুহূৰ্তলৈকে এই স্থানত 10,000 অধিক লোক সমাৱেশ হোৱা দেখিবলৈ পোৱা গৈছে আৰু কালিৰ পৰা যিহেতু তেওঁলোকে আশা কৰিছে যে মন্দিৰ পৰিচালনা সমিতিয়ে 3 লাখৰো অধিক ভক্তৰ ৰাইজ হ'ব বুলি কৈছে কাহে আহে কাশী কেচা লাগে আনে
मैं 20 वर्ष से आ रहा हूँ। कितने साल से? 20 वर्ष से, 20 से। दो साल पे कोविड के कारण नहीं आया था। अच्छा लगता है क्योंकि यहाँ आने से साधना सफल होती है, इसी आशा से आता हूँ मैं हर वर्ष। क्या क्या रीति नियम है? रीति नियम आप लोगों को पालना पड़ेगा। और इंडिया में पावन शक्तिपीठ है, और शक्तिपीठ में कामाख्या, ऐसा क्या है कामाख्या? पीठ है शक्तिपीठ से 51 है, लेकिन ये महापीठ है क्योंकि योनि का जो विस्तार है सृष्टि का यहीं से प्रारंभ होता है, इसलिए यहाँ आने पर इमॉर्टल लाइफ के लिए आशा की जा सकती है। अन्य पीठों में क्योंकि जीव का जो जन्म होता है वो योनि से होता है, कोई भी जीव हो, ये चूंकि महापीठ है इसलिए योनि पीठ होने के कारण ये महापीठ है, इसलिए यहाँ अगर हमेशा साधना की जाए तो जीवन का इमॉर्टल जो प्रोसेस हो एडाप्ट किया जा सकता है। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল বিভিন্ন প্ৰান্তৰ পৰা অহা লোক, আৰু মই সামগ্ৰিক পৰিৱেশ পুনৰ দেখাব বিচাৰিম যে যথেষ্ট লোকৰ ভিৰ হৈছে আৰু যথেষ্ট লোকে এই মুহূৰ্তত আহিব। কাহাঁ চে আহে আপোনালোক? মই ৰাজস্থান চে। ৰাজস্থান কেছা লাগ ৰহা ইয়াতে আকে? বহুত আচ্ছা লগা। হাছে লাতে হো আপ? দো সাল তো কোভিড কে কাৰণ নহি হোৱা। মই তো 7 মহিনা হোৱা, লেকিন 7 মহিনা মই 50 বাৰ আ গিয়া, হৰ মহিনে 3 বাৰ আতা হোঁ। হৰ মহিনে 3 বাৰ। হ্যাঁ, এসা কিয়া হে আপ লোগ? আপ লোগ দেশ মে গয়া? বহুত কুছ হে, বহুত কুছ। মা মে ইত্তা শক্তি হে কি আপনা বুলাতা হে। माँ में इतना शक्ति है कि अपना बुलाता है। और मैं देखता हूँ कि इनके जैसा मेरे हिसाब से शक्तिपीठ कोई नहीं है। साढ़े दिन आप लोग यहाँ पर ही रहोगे? साढ़े पाँच दिन मैं यहाँ 7 दिन आई हूँ। ধন্যবাদ জ্ঞাপন কৰিছো। কিছু মহিলা আছে তেওঁলোকৰ পৰা আমাৰ প্ৰথমে ভাইছ লৈ বিচাৰিম। কাহাঁ চে আহে আপ লোক? নমস্তে, মই ৱেষ্ট বেংগল তারাপীঠ চে আই হুঁ। তারাপীঠ চে আই হুঁ। জয় মা তারা, জয় মা কামাক্ষা। হম লোক ইয়াঁ পে আজ 15-20 সাল চে আ রহে হ্যায় লগাতার। ऐसे भी आते हैं, और अमावासी तिथि का तो बात ही कुछ अलग है। माँ का कृपा है कि इसमें हम आते हैं, हम लोग आते रहते हैं। मेरा हस्बैंड भी एस्ट्रोलॉजर है और तांत्रिक भी है, तो उसी हिसाब से हम लोग आते हैं। फिर यह हम लोगों का अलग से हवन होता है, पूजा पाठ होता है, जप होता है। माँ का महिमा अपार है, सब कोई आए हैं इस अवसर पर। माँ सबके ऊपर कृपा करे, सबको अच्छे करे, सबको भले रखे। जय मा तारा, जय मा कामाक्षा। दो साल कोविड के कारण अंबुबासी नहीं हुआ, इस दो साल में आप लोगों ने कैसा जॉब तब किया और कैसा किया अंबुबासी के दिन की? दो साल से तो हम लोग जैसे बोलते हैं मिस तो बहुत किए हैं, लेकिन घर में जैसे मेरा माँ का आसन है, माँ का बसेरा है, मेरा घर में भी कामाक्षा माँ का, तारा माँ का, तो हम लोग वहीं पर बैठ के पूजा पाठ, जप तप, हवन सब कुछ करते थे। लेकिन इस माँ के प्रांगण में आ नहीं सके, यही बड़ी बात है। लेकिन ऐसे मन में और हमारे हृदय में तो माँ हमेशा रहते हैं और है भी। इन 60 दिनों में आप लोगों को क्या रीति नीति है और क्या क्या नियम, क्या नियम पालन करना पड़ेगा, और लोगों को आपको क्या बोलना चाहोगे हमसे, हमारे चैनल के बारे में? नियम तो देखिए, बच्चे लोगों के लिए तो माँ के पास कोई नियम नहीं होता है। माँ चाहते हैं कि बच्चे लोग खुश रहेंगे तो माँ भी खुश रहेंगी। तो हम लोग तो ऐसे पूजा पाठ, हवन और ये सब में रहते हैं। और जो यहाँ के लिए बोलना चाहेंगे कि यहाँ का प्रशासन तो हर बार बहुत अच्छा व्यवस्था रखते हैं, इसके लिए हम लोग शांति से आ पाते हैं, पूरा व्यवस्था शांति से हो पाता है, ये बहुत बढ़िया बात है यहाँ का प्रशासन का। और दूसरा बात ये है कि यहाँ पे सब कोई जो वॉलेंटियर्स भाई लोग हैं उनका बिहेवियर बहुत अच्छा है कि सब कोई शांति से कर सके। और हम लोग जो आते हैं हर साल यहाँ पे माँ के दरबार पे, सबसे बड़ी बात यह है कि हम लोगों को खुद को शांति बनाना चाहिए, शांति रखना चाहिए और साफ सफाई का ध्यान रखना चाहिए। शुक्रिया आप लोग आपको। और आरो विभिन्न जोन से त्योहार कर रहे हैं, कहाँ से आए हैं आप लोग? हम जलपाईगुड़ी से। जलपाईगुड़ी से कैसा लग रहा है? हाँ साल आते हो आप लोग? दो साल तो नहीं हुआ। दो साल तो घर में थे, बहुत दुख हुआ, अभी आके बहुत खुश हुआ। और ऐसा कि माँ में क्या है? देश में 51 शक्तिपीठ है, लेकिन कामाख्या में क्या है? उन लोग आप लोग हर साल आते हो? हम लोग जो तांत्रिक है ना, हम लोग के लिए माँ बहुत स्पेशल है, तो माँ के दरबार में सब इच्छा पूर्ण हो जाते हैं। ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এনেদৰে সকলো লোক আহিছে। কাহাঁ চে আহে আপ? মই ৰাজস্থান চে আই হুঁ। কেছা লাগ ৰহা আপ? আৰি হুঁ, নৱৰাত্ৰি ভি ইয়াহি কৰতি হুঁ। बहुत अच्छा लग रहा है यहाँ आना, और कोरोना के दो साल का गैप देके आना तो बहुत अद्भुत, अमेजिंग लग रहा है। हालांकि बहुत यहाँ आने के लिए इतनी अपने आप, एक बार जो भक्त मन से याद करता है तो हमने देखा कि कामाक्षा कामना सिर्फ याद करने मात्र से खींच लेती है। बड़े बड़े चमत्कार हमने देखा है कि हम ध्यान करते हैं और माँ पुकार लेती है हमें, बुला। आने पुकारा आप लोग ने? आ गया बिल्कुल, हमने पुकारा, हमारा ट्रेन कैंसिल हो गया दिल्ली आके। सारे राजधानी वगैरह सब कैंसिल थे, हम रो पड़े कि हम वापस घर कैसे जाएंगे।
कि घर लौटना पड़ेगा, अच्छी बात नहीं घर पे बोल के आए कामाख्या जा रहे साधना के लिए, लेकिन माँ का ऐसा हुक्म हुआ कि हमने सोचा भी नहीं और हमें बिल्कुल उड़ान से यहाँ गिरा दिया, हमने उड़ान अपना लिया भी नहीं और कहाँ से आया कैसे, बड़ा माँ का तो अद्भुत चमत्कार है। धन्यवाद ज्ञापन करूँ यह आज विभिन्न प्रांत पर अहर लोक और मैं सामग्रिक परवेश जी देखा मोर सतीर्थ प्रभाषक अनुरोध जानम जी सकुए हीरक देशर विभिन्न प्रांत जिस भक्त आधु सन्त आर मनर भाव अपनी आपनर जुगे आम गम पाल निज़ 18 दर्शक गम पाले इतिम्य सको एक विश्वास एक ये आस्थार एट विश्वास कथा सही विश्वास आकर्षित करानी आने मा कामाख्यार ऊर कामाख्या मंदिर और यह विशेष समय अम्बुबास समय बहु लोगों समागम घटे मैं पुनः कैसो ये एक विश्वास और आस्थार कथा जी आस्था जी विश्वास भारतवर्ष जुग जुग धरी बहु हजार बस चलि আপোনাৰ দুটামান কথা আপোনাৰ পৰা জানিব বিচাৰিম। যদি কালিলৈ কালিৰ পৰা আৰম্ভ হ'ব এই প্ৰক্ৰিয়া এই উপাসনাৰ এই কাৰ্যসূচী কালিলৈ পৰা আৰম্ভ হ'ব, কালিলৈ যদি কোনো সাধাৰণ কোনো ভক্তই কামাখ্যালৈ যাব বিচাৰে তেওঁ কি ধৰণৰ নীতি নিয়মৰ মাজেদি যাব লাগিব, কি ব্যৱস্থা আছে, ক'ত গাড়ী ৰাখিব লাগিব, সেই বিষয়ে যদি আপুনি আমাৰ দৰ্শকক কিছু কথা কয়। হয় পাৰ্থ, এই কথা মই জনাব বিচাৰিম যে যিসকল ভক্তপ্ৰাণ ৰাইজ আচলতে কামাখ্যালৈ যি অম্বুবাচী মেলা উপলক্ষে আহে তেওঁলোকক তেওঁলোকে ছটাকৈ পথ দিয়া আছে, মেখেলা উজোৱা পথ আছে, লগতে যি কামাখ্যা মূল দুৱাৰ পথ আছে সেই পথেদি আহিব পাৰিব, কিন্তু তেওঁলোকে বাহনসমূহ যিসমূহ যিখন খেলপথাৰ আছে সোণাৰাম খেলপথাৰত থৈ আহিব লাগিব আৰু অন্যহাতে দুটাকৈ স্থান দিয়া আছে তাতে তেওঁলোকে গাড়ী মটৰসমূহ থৈ আহিব লাগিব, থৈ অহাৰ পিছত তেওঁলোকে এই শক্তিপীঠলৈ আহিব পাৰিব আৰু বিশেষকৈ এইবাৰ পাৰ্কিং জ'ন ৰখা হৈছে যিহেতু নীলাচল পাহাৰৰ তলত পাৰ্কিং জ'ন ৰখা হৈছে, লগতে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু যিসকল লোকে আচলতে আহিব পাৰে আহিব বিচাৰে তেওঁলোকে কিন্তু মূল পথেদি আহিলেও খোজকাঢ়ি আহিব লাগিব বা যি চিৰি পথ আছে চিৰিকেইটা আছে চিৰিৰে যি পথ বনোৱা হৈছে মেখেলা উজাৰ পথকে ধৰি অন্যান্য যিবোৰ পথ আছে সেই পথেৰে তেওঁলোকে খোজকাঢ়ি আহিব লাগিব আৰু এই ক্ষেত্ৰত যিহেতু ৰাজ্য চৰকাৰৰ লগতে কামাখ্যা কৰ্তৃপক্ষই বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, মোৰ ছটাকৈ পথেৰে তেওঁলোকে আহিব পাৰিব শক্তিপীঠ কামাখ্যালৈ আৰু কামাখ্যা মন্দিৰত আচলতে যিসকল বিদেশৰ পৰা অহা লোক বা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যিসকল লোক সেই লোকসকলে যিহেতু দুটা দিন পূৰ্বে আহিছে আৰু দুটা দিন পূৰ্বে অহাৰ পিছতে ইয়াত তেওঁলোকে যিহেতু আশীষ বিচাৰি আহিছে, মাৰ আশীষ বিচাৰি আৰু এনেদৰে দেখিছে যে আপোনালোকে নাম সংগীত কীৰ্তন বা নাম কীৰ্তন দেখিছোঁ। কথাটো হ'ল যিসকল ভক্তই যাব বিচাৰে তেওঁলোকে খোজকাঢ়ি যাব লাগিব, এক বিশেষ গাড়ী পাৰ্ক কৰি খোজকাঢ়ি যাব লাগিব আৰু ভগৱানৰ প্ৰাপ্তিৰ কাৰণে ঈশ্বৰৰ প্ৰাপ্তিৰ কাৰণে আশীষ ল'বলৈ সিমানখিনি কষ্ট তেওঁলোকে কৰিব স্বাভাৱিকতে, কিন্তু কথাটো হৈছে কিবা সময়সীমা বান্ধি দিয়া হৈছে নেকি, এই সময়ত যাব লাগিব এই সময়ত প্ৰস্থান কৰিব লাগিব তেনেকুৱা বিশেষ নিয়ম আছে নেকি? হয় পাৰ্থ, এই বিষয়ে কোনো ধৰণৰ মই জনাত এই মুহূৰ্তলৈ কোনো ধৰণৰ সময়সীমা নিৰ্ধাৰণ কৰি দিয়া নাই, যিহেতু পুৱাৰ ভাগৰ পৰা নিশাৰ ভাগলৈকে তেওঁলোকে আহিব পাৰিব আৰু কিন্তু যিহেতু কামাখ্যা মূল দ্বাৰ বন্ধ থাকিব কিন্তু তথাপিও তেওঁলোকে যিসকল আহে তেওঁলোকে ৰাতি নিশা ভাগলৈ আহিব পাৰিব বুলি জানিব পৰা গৈছে আৰু বিশেষকৈ ভলেণ্টিয়াৰ নিয়োগ কৰা হৈছে সাতশৰ পৰা আঠশ ভলেণ্টিয়াৰ নিয়োগ কৰা হৈছে, ভলেণ্টিয়াৰসকল থাকিব আৰু ভলেণ্টিয়াৰসকলে যদি যিসকল লোকে আচলতে ৰাজ্যৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহে যিসকলে অপৰিচিত হৈ থাকে কামাখ্যাৰ বিষয়ে তেওঁলোকে আচলতে ক'ত আছে সেই কথা জনাবলৈ ভলেণ্টিয়াৰ নিয়োগ কৰা হৈছে, মুঠৰ ওপৰত সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি দেখিছে যে যিসকল ভক্তপ্ৰাণ ৰাইজ আহিছে তেওঁলোকৰ মনত এটাই আশা যে মায়ে সকলো আশা আকাংক্ষা পূৰ্ণ কৰিব এনেদৰে অহা দেখিবলৈ পোৱা গৈছে। হয় হয় হীৰক, সাধু সন্তসকলৰ কাৰণে থকাৰ কি ব্যৱস্থা এই তিনিদিন জানিব মই জানিব বিচাৰিম বা দৰ্শকৰ কাৰণে আপোনাক সুধিব বিচাৰিম, যিসকল সাধু সন্ত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পাইছে, ভক্ত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পাইছে, কিছু ভক্তই আৰু তেওঁলোকে নিজাকৈ ব্যৱস্থা কৰিব তেওঁলোকে থকাৰ, কিন্তু এই সাধু সন্তসকল থকাৰ কি ব্যৱস্থা, তেওঁলোক ক'ত থাকে, কি কথা, তেওঁলোকৰ কাৰণে লজিঙৰ কি বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিহে গ্ৰহণ কৰা হৈছে? হয়, যিহেতু ইতিমধ্যে যদি প্ৰশাসনৰ ফালৰ পৰা তিনিটাকৈ কেম্প বনোৱা হৈছে, এটা ভৰলুক কেম্প বনোৱা হৈছে, লগতে এটা ফাঁচী বজাৰ যি আছে ফাঁচী বজাৰ কেম্প বনোৱা হৈছে, তিনিটাকৈ কেম্প বনোৱা হৈছে, সেই কেম্পত যিসকল ভক্ত আহিব তেওঁলোকে থাকিব পাৰিব, লগতে সাধু সন্ন্যাসীসকল থকাৰ বাবে যি কামাখ্যাৰ মূল দয়ালৈ আছে বা কামাখ্যা আছে সেই কামাখ্যাতে তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, লগতে ভূতনাথতো তেওঁলোকক থকাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। এই মুহূৰ্তত দেখিছে আপুনি বিভিন্ন সাধু সন্ন্যাসী বিভিন্ন ধৰণৰ ভেষত ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু সময় ভাগৰ লগে লগে তেওঁলোকে যিহেতু আৰাধনাৰ বাবে আহিছে আৰু এই মুহূৰ্তত দেখিছে আপুনি কেনেদৰে আৰাধনাৰ বাবে আহিছে আৰু বিভিন্ন সাধু সন্ন্যাসী অহা দেখিবলৈ পোৱা গৈছে আৰু সকলোৱে এটাই আশা যে অম্বুবাচী সকলো পূৰ্ণ হ'ব এনেদৰে আহিছে অহা দেখিবলৈ পোৱা গৈছে আৰু যিজন মূল ৰজা আচলতে সেই ৰজাজনক ৰজাজনে আচলতে এনেধৰণে অহা দেখিবলৈ পোৱা গৈছে। পাৰ্থ,
হয় হীরক আপোনাক অশেষ ধন্যবাদ। আপুনি শক্তিপীঠ কামাখ্যাৰ পৰা সকলো বিৱৰণ আগবঢ়ালে। কালিৰ পৰা আৰম্ভ হ'ব অম্বুবাসী, মহা অম্বুবাসী, আৰু এই অম্বুবাসীত দেশৰ বিভিন্ন প্ৰান্তৰ যিসকল ভক্ত আৰু সাধুসন্তৰ সমাগম হয়, আৰু ই এক আধ্যাত্মিকতাৰ আৰু ঈশ্বৰ প্ৰাপ্তিৰ সংগমস্থলী, মিলনস্থলী। ইয়ালৈ আহে লোকসকলে আধ্যাত্মিকতাৰ সন্ধানত, ক্ষমা কৰিব, আধ্যাত্মিকতাৰ সন্ধানত। আৰু কালিৰ পৰা এই মেলা আৰম্ভ হ'ব। হীরক আপনাকে অশেষ ধন্যবাদ জ্ঞাপন। বাণিজ্যিক বিরতির বিরতির পিছত আমি অন্য একটা বিষয় লৈ যাম। সেই বিষয়টি হয়েছে অবধারিত একটা বিষয়, সেই বিষয়টি হয়েছে বানপানী। নামনি শিলচরত কি ধরনের বানে ক্ষতিগ্রস্ত করেছে সেই সন্দর্ভত জানিও বিচারিম, আর বানত পীড়িত সকলে কেনেদরে সরকারের পৰা সাহায্য বিচাৰি পাইছে সেয়াও জানিও বিচারিম। কিন্তু এই মুহূর্ত লোক একটা বাণিজ্যিক বিরতি। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর, অটুট অসম।